নমস্কাৰ, মই দীপিকা মেধি। দীপিকাছ কিটচেনত আপোনালোক সকলোকে আদৰণি জনাই আজিলৈ আহিছোঁ কণীৰ সৈতে জাতিলাওৰ বাকলি ভাজি। এই ভাজিখন বনাবলৈ কি কি লাগিব সেইখিনি লিখি দিয়া হৈছে, আপোনালোকে তাৰ পৰা চাই ল'ব পাৰিব। তেন্তে আহকচোন ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। জাতিলাওৰ বাকলিখিনি মিহিকৈ কাটি ল'ব, পিঁয়াজ দুটা ডাঙৰকৈ কাটি ল'ব, জলকীয়া দুটা কাটি ল'ব, কণী এটা ল'ব, নিমখ হালধি আৰু তেল ল'ব জোখমতে। কেৰাহীটো গৰম হ'বলৈ দিব, গৰম হ'লে তেলখিনি দি দিব। তেলখিনি ভালকৈ গৰম হ'লে তাত কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি 1 মিনিটমান ভাজিব। ভজাৰ পিছত তাত সোৱাদ অনুসৰি নিমখ আৰু হালধিখিনি দি দিব, দি পুনৰ 1 মিনিটমান ভাজিব। এতিয়া তাত মিহিকৈ কটা জাতিলাওৰ বাকলিখিনি দি দিব, দি আটাইখিনি ভালকৈ মিহলাই দিব। যেতিয়ালৈকে জাতিলাওৰ বাকলিখিনি সিজি নাযায় তেতিয়ালৈকে সেইখিনি খুব ভালকৈ ভাজিব। জাতিলাওৰ বাকলিখিনি আধা সিজিছে, এতিয়া তাত কণীটো ভাঙি দি পুনৰ 2-3 মিনিটমান খুব ভাল ধৰণে ভাজিব। কণীৰ সৈতে জাতিলাওৰ বাকলি ভাজি ৰেডি হৈ গৈছে। এতিয়া নমাই গৰমে গৰমে ভাত বা ৰুটি নতুবা পৰঠাৰ লগত পৰিৱেশন কৰিব পাৰিব। এই ৰেচিপিটো